হয় কাইলৈ লক্ষ্মী পূজাৰ ইতিমধ্যে দেখা কৈছে লক্ষ্মী পূজাক লৈ লক্ষ্মী পূজাৰ পৰিবলৈ যি সামগ্ৰীসমূহ লাগে সামগ্ৰীসমূহ লবলৈ ইতিমধ্যে দোকানত লানি নিচিনা ভিৰ মই বৰ্তমান উপস্থিত আছো গোসাইগাঁও চহৰত আৰু গোসাইগাঁও চহৰত আমি সামগ্ৰীক দৃশ্য আমি দেখুৱাবলৈ আমি যত্ন কৰিছোঁ ইয়াৰ লক্ষ্মী পূজাৰ কাৰণে জয় মা কালী দশকমা ভাণ্ডাৰ মই দোকানখন দেখুৱাব বিচাৰিছোঁ এই দোকানখনত দেখা কৈছে পূজাৰ যিসমূহ সামগ্ৰী এই সামগ্ৰী লোৱাৰ কাৰণে যিসকল ভক্ত এই ভক্তসকল আহিছে আৰু সামগ্ৰীসমূহ লৈছে কিন্তু এনেকুৱা ধৰণৰ লানি নিচিঙা ভক্তসকলৰ ভিৰ যে ভক্তসকলে বহু সময় ধৰি ইয়াতে থিয় হৈ থাকিব লগা হৈছে সেই দৃশ্য আমি আপোনালোকক দেখুৱাইছোঁ ইয়াতে দোকানীয়ে পূজাৰ যি সামগ্ৰী হাত দি সময় পোৱা নাই এনেকুৱা এটা পৰিস্থিতিৰ সৃষ্টি হৈছে আৰু এই দৃশ্য কিন্তু আমি আপোনালোকক দেখুৱাইছোঁ এই দৃশ্য গোসাইগাঁও চহৰৰ দৃশ্য আমি কথা পাতিব বিচাৰিম এজন ভক্ত আছে তেখেতেও লক্ষ্মী পূজাৰ সামগ্ৰী ল'বলৈ আহিছে বোলে কি ক'ব হয় পোনপ্ৰথমতে আপোনালোকৰ নিউজ চেনেলৰ যোগেদি মই সমগ্ৰ ৰাজ্যবাসীক আমাৰ লক্ষ্মী পূজাৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু ময়ো লক্ষ্মী পূজাৰ বজাৰ কৰিবলৈ বজাৰত সোমাইছোঁ তো দেখিলোঁ যথেষ্ট ভিৰ চলি আছে আৰু স্বাভাৱিকতে দুৰ্গা পূজা গ'ল তাৰপিছতে লক্ষ্মী পূজা আৰু লক্ষ্মী পূজাত যিহেতু তেখেত ধনৰ অধিষ্ঠাত্ৰী দেৱী গতিকে সকলোৱে এই পূজা ভাগ কৰিব খুব হেঁপাহেৰে আৰু সকলোৱে বজাৰলৈ ওলাই আহিছে আৰু আমি দেখিছোঁ যে বজাৰত যথেষ্ট মূল্য বৃদ্ধি ঘটিছে বিভিন্ন সামগ্ৰীত আৰু স্বাভাৱিকতে বছৰৰ এটা দিন দোকানীসকলে সেইটো সুযোগ গ্ৰহণ কৰে ইভেন আনকি আমাৰ প্ৰতিমাসমূহৰ এই মূল্য বৃদ্ধিৰ পৰা হাত সাৰি যোৱা নাই বিগত বৰ্ষৰ তুলনাত এইবাৰ প্ৰতিমা লক্ষী প্ৰতিমাৰো মূল্য বৃদ্ধি ঘটিছে যিয়ে নহওক ধনৰ অধিষ্ঠাত্ৰী দেৱী লক্ষীৰ এই যি পূজা অৰ্চনা খুব হেঁপাহেৰে কৰাৰ বাবে আগ্ৰহেৰে ৰৈ আছে মানুহ আমাৰ ভক্তপ্ৰাণ ৰাইজ অহা কাইলৈ সন্ধিয়া 8 বজাৰ পিছত আৰম্ভ হ'ব লক্ষ্মী পূজা গতিকে আমি এই ধনৰ অধিষ্ঠাত্ৰী দেৱীয়ে যাতে সকলোৰে মংগল মংগলময় কৰি তোলে জীৱন অনাধ্য কৰি তোলে সবকে মনৰ আকাংক্ষা আশা যাতনাবিলাক পূৰণ কৰে তাৰ বাবে ময়ো সকলোৰে হয় লক্ষ্মী দেৱী হয় মই এই সোমাইছোঁহে এতিয়া এই ল'বলগীয়া কিছু ল'লোঁ ফল মূল মই ল'লোঁ আৰু লগতে এই বাকী যাৱতীয় সামগ্ৰীখিনি এতিয়া বজাৰ কৰিম লাহে লাহে পূজাৰ বজাৰ হিচাপে যেনেকৈ ফল মূলৰ কথা কওক বা পূজাৰ যি সামগ্ৰীসমূহ আছে মালা বা তেনেকুৱা ধৰণৰ প্ৰতিমাৰ কথা কওক এইবোৰ লওঁতে দাম আগতকৈ বৃদ্ধি হৈছেনে স্বাভাৱিকতে আৰু যিহেতু মূল্য বৃদ্ধি অকল এক জেগাতে সীমাবদ্ধ হৈ থকা নাই গতিকে সেই তাৰ প্ৰভাৱ আজি লক্ষী পূজাৰ বজাৰতো পৰিছে আৰু সকলো সামগ্ৰী তুলনামূলকভাৱে দাম বৃদ্ধি হৈছে যদিও আমাৰ যি ভক্তপ্ৰাণ ৰাইজ আমাৰ ভক্তসকলে কিন্তু তাৰ প্ৰতি কোনো ধৰণৰ কৰ্ণপাত কৰা নাই তেওঁলোকে খুব হেঁপাহেৰে বজাৰ কৰি থকা মোৰ পৰিলক্ষিত হৈছে হয় নৃত্য সামগ্ৰীৰ যি মূল্য বৃদ্ধি অত্যাধিক মূল্য বৃদ্ধি তাৰ লগতে পূজাৰ যি মূল্য বৃদ্ধি মূল্য বৃদ্ধিৰ পৰা হাৰি যাব নোৱাৰিছে নেকি হয় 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 আচলতে কথাটো এনেকুৱা যি মূৰ্তি বহুতে আছে প্ৰায় 80% 90% ভক্ত তেওঁলোকে মূৰ্তি ক্ৰয় কৰি পেলাই নিজৰ ঘৰত পূজা পাতে আৰু আমি ময়ো নিজেও এতিয়াই সুধিলোঁ যোৱা বছৰৰ তুলনাত মূৰ্তিৰো যথেষ্ট দাম বৃদ্ধি পাইছে আমি তেখেতসকলক সুধিছিলোঁ তেখেতসকলে কৈছে যে মূৰ্তি বনাওঁতে যিবিলাক সামগ্ৰীৰ প্ৰয়োজন সকলো সামগ্ৰীৰ দাম বৃদ্ধি হোৱাৰ বাবে মূৰ্তিৰো দাম বৃদ্ধি ঘটিছে গতিকে স্বাভাৱিক কথা আৰু এইটো আঁকোৱালি লৈছে সমূহ ভক্তই হয় ধন্যবাদ থাকিল হয় তেখেত আছিলে শংকৰ চৌধুৰী তেখেতে গোসাইগাঁও চহৰত আজি লক্ষ্মী পূজাৰ সামগ্ৰী ল'বলৈ আহিছে আৰু তেখেতে কৈছে যে আচলতে যে অত্যাধিক মূল্য বৃদ্ধি নিত্য সামগ্ৰী তাৰ লগতে ভগৱানেও কিন্তু এই মূল্য বৃদ্ধিৰ পৰা হাৰি যাব পৰা নাই কাৰণ ভগৱানক পূজা অৰ্চনা কৰিবলৈ যি সামগ্ৰীসমূহ ল'ব লাগে সেয়াও কিন্তু অত্যাধিক হাৰত মূল্য বৃদ্ধি হৈছে আমি আন এজনৰ লগত কথা পাতিব বিচাৰিম তেখেতে হ'ল মানে আক্ৰাছুৰ কেন্দ্ৰীয় কমিটিৰ সাধাৰণ সম্পাদক সোণধৰ ৰায় তেখেতৰ লগত আমি কথা পাতিম তেখেতেও লক্ষ্মী পূজাৰ সামগ্ৰী ল'বলৈ আহিছে দাদা আপোনাৰ ওচৰলৈ আহিছোঁ কি ক'ব যিহেতু কালি লক্ষ্মী পূজা আৰু আজি আপুনি পূজাৰ সামগ্ৰী ল'বলৈ আহিছে দোকানত দেখা গৈছে প্ৰথমতে যিহেতু অহাকালি আমাৰ মা দেৱী লক্ষ্মী পূজা আমি ইতিমধ্যে আমাৰ যি হিন্দু সমাজ ইতিমধ্যে কিন্তু মা দেৱী পূজাৰ কাৰণে কিন্তু সামগ্ৰী যিখিনি প্ৰয়োজন ইতিমধ্যে গোটেই যি বজাৰত এটা ভিৰ বিশেষকৈ আপোনালোকৰ মিডিয়াৰ যোগেদি আমি এটা বস্তু সমগ্ৰ কোজাজুমিছে ধৰি বিভিন্ন জনগোষ্ঠীৰ যিখিনি হিন্দু সমাজৰ মানুহ আছে আমি এটা বস্তু আমি মা দেৱীক আমি প্ৰাৰ্থনা কৰাম
প্ৰাৰ্থনা কৰিম যে আমাৰ যে পূজাৰ লগত পূজাৰ অৰ্চনাৰ পিছত যাতে আমাৰ মা দেৱীয়ে প্ৰত্যেকজন যে আমাৰ হিন্দু সমাজৰ মানুহ আছে তাতে যাতে ঘৰে দহি প্ৰৱেশ কৰে আৰু প্ৰত্যেকজন ব্যক্তিৰ যাতে যে আমি মংগল যে আমি বলে যে আমাৰ ধনৰ ভাণ্ডাৰ এইখিনি যাতে মানে প্ৰত্যেকজন আহি প্ৰৱেশ কৰে আৰু আপোনালোকে দেখিছে যে মানে বিশেষ কৰি পূজাৰ যেটো বজাৰ যেটো উমভূমি যেটো প্ৰত্যেকজন যি আমাৰ মা দেৱীৰ ভক্ত আছে ইতিমধ্যে যাৰ যিখিনি কেপাচিটি যাৰ যিখিনি সামৰ্থ্য অনুযায়ী কিন্তু বজাৰ কৰি আছে। আপুনি কি কি ল'লে? মই ইতিমধ্যে যিখিনি পূজাৰ যিখিনি সামগ্ৰী পূজাৰ প্ৰতিমা মালা আৰু যি ফল মূল আছে যিখিনি প্ৰয়োজন পূজাৰ কাৰণে ইতিমধ্যে মই বজাৰ কৰিলোঁ আৰু যিহেতু কালি আমাৰ সন্ধিয়া 7টাৰ পৰা যিহেতু আমাৰ মা লক্ষী পূজা মানে ষ্টাৰ্ট হ'ব আৰু এই ষ্টাৰ্ট হোৱাৰ সময়ত নিশ্চয় আমি আমাৰ মা দেৱীৰ ওচৰত আমি প্ৰাৰ্থনা কৰিম যে আমাৰ যাতে আমাৰ যিটো ধনৰ যিটো ভাণ্ডাৰ এইটো যাতে আমি যাতে আমাক আশীৰ্বাদ দিয়ে নিশ্চয় আমি মা দেৱীৰ ওচৰত আমি প্ৰাৰ্থনা কৰিম আৰু বিশেষকৈ আপোনালোকে দেখিছে আজি বিশেষকৈ আমি কিছুমান ক্ষেত্ৰত আজি যিটো মানে দামটো কিন্তু আমি অলপ বেছি বেছি পাইছোঁ কাৰণ যি হাৰত আমি বস্তুখিনি পাব লাগিছিল অলপ কিন্তু বাঢ়িছে এই ক্ষেত্ৰত অলপ সাধাৰণ ৰাইজৰ অলপ মানে প্ৰব্লেম হৈছে যিহেতু ভগৱানৰ যি সামগ্ৰী সেয়াৰো মূল্যতে অলপ অলপ বাঢ়িছে এইকাৰণে সাধাৰণ ৰাইজৰ কাৰণে অলপ অসুবিধা মানে হ'ব বুলি মোৰ অনুভৱ হৈছে আৰু নিশ্চয় এই ক্ষেত্ৰত আমি নিশ্চয় আমাৰ ভক্তসকলেও মানে চিন্তাৰ বিষয় হৈ পৰিছে যে একচুৱেলি আমি যিমানখিনি পইচা দি আমি কিনিব পাৰিলোঁ মানে যোৱা বছৰ যিখিনি পাইছিল এইবছৰ অলপ মানে বেছি যেন লাগিছে বুলি মোৰ অনুভৱ হৈছে যিহেতু মই ইতিমধ্যে বজাৰ কৰিলোঁ। হয় ধন্যবাদ তেখেত। হয় এয়া আছিলে হোনাদৰাই আৰু তেখেতে আকাশৰ কেন্দ্ৰীয় কমিটিৰ সাধাৰণ সম্পাদক। মই দোকানীৰ লগত যদি অলপ কথা পাতোঁ বাইদেউ আপোনাৰ লগত অলপ কথা পাতিব বিচাৰিছোঁ কেনেকুৱা ধৰণৰ বিক্ৰী হৈছে সামগ্ৰী পূজাৰ সামগ্ৰী? হৈ আছে, ভালেই হৈ আছে। তাৰমানে যথেষ্ট গ্ৰাহক বা ভক্তবৃন্দ ওলাই আহিছে কিনি থাকো যিটো মানে মূল্য বিক্ৰীটো অলপমান 3 টকা 4 টকাতে অলপমান দি দিওঁ। অলপমান বিক্ৰী 10 টকা যিটো আছে সেইটো মানে 20 টকা হৈছে। মানে আমি 15 টকাকৈ কিনি লৈ আহো, তাৰপিছত 20 টকাকে বিক্ৰী কৰি আছো। 5 টকাতো লাভ থাকিবই লাগিব না। আৰু যিখিনি এই যে আপোনাৰ লক্ষীৰ যিখিনি প্ৰতিমা বা এইবিলাকৰ বৃদ্ধি হৈছে যথেষ্ট, তাৰমানে গ্ৰাহক বা ভক্তসকল আহি আছে, চবে লৈ আছে। যথেষ্ট সংখ্যক গ্ৰাহক আজি বজাৰলৈ ওলাই আহিছে, অৰ্থাৎ ভক্তসকল ওলাই আহিছে, লক্ষী পূজাৰ যি সামগ্ৰী ল'বলৈ ওলাই আহিছে। আমি মই মোৰ সহযোগী গুণ জনাইছোঁ এইফালে ফল মূলৰ দোকান যদি মই অলপ দেখুৱাব পাৰোঁ, কাৰণ যিহেতু লক্ষী পূজাত ফল মূলৰো প্ৰয়োজন, এই ফল মূলৰ কেনেদৰে গ্ৰাহকৰ ভিৰ কৰিছে সেই দৃশ্য আমি আপোনালোকক দেখুৱাম। ইয়াতে যথেষ্ট সংখ্যক গ্ৰাহকে ফল মূলৰ দোকানত ভিৰ কৰা দেখা গৈছে। আচলতে লক্ষীদেৱী হ'ল হিন্দুসকলৰ ত্ৰিদেৱীসমূহৰ অন্যতম। লক্ষীদেৱী যেনেদৰে ধন সম্পদ উন্নতি পোহৰ জ্ঞান সৌভাগ্য উৰ্বৰতা সহনশীলতা সাহস আৰু সৌন্দৰ্যৰ দেৱী বুলি কোৱা হয়। আৰু জনবিশ্বাস মতে লক্ষীদেৱী লক্ষী পূজাৰ দিনা লক্ষীদেৱী তেওঁৰ ভক্তসকলে ঘৰলৈ আদৰি আনে বা তেওঁলোকক আশীৰ্বাদ দিয়ে লক্ষীদেৱীয়ে। আৰু লক্ষীদেৱীক আদৰি বোলাই ভক্তসকলে ঘৰ দুৱাৰ পৰিষ্কাৰ কৰাৰ লগতে ফুল বা পোহৰেৰে নিজৰ ঘৰখন আলোকিত কৰে। বিভিন্ন প্ৰকাৰৰ সেইদিনাখন অৰ্থাৎ লক্ষী পূজাৰ দিনাখন মিষ্টান্ন আৰু ভোগ ৰান্ধে আৰু ভক্তসকলে বিশ্বাস কৰে যে তেওঁলোকে লক্ষীদেৱীক সন্তুষ্ট কৰিব পাৰিলে তেওঁলোকৰ দেৱীৰ কৃপা লাভ কৰিব পাৰিব। যাৰ কাৰণে কিন্তু এই আজি কালিৰ বিশেষ দিনটোত যাতে লক্ষী পূজা সুন্দৰকৈ কৰিব পাৰে বা নিয়ম নীতি বা নিষ্ঠাৰ মাজেৰে কৰিব পাৰে তাৰ কাৰণে কিন্তু আজি গোসাইগাঁও চহৰত দেখা গৈছে যথেষ্ট সংখ্যক ভক্ত ওলাই আহিছে আৰু লক্ষী পূজাৰ যিসমূহ পূজাৰ সামগ্ৰী সেই পূজাৰ সামগ্ৰী ল'বলৈ দোকানীসমূহত বা বিপণীসমূহত ভেটা ওপৰা লগাইছে। তাৰ লগতে ফল মূলৰ দোকানতো যথেষ্ট সংখ্যক কিন্তু ভিৰ দেখা গৈছে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।